মই সদায় কৈয়ে আছো আৰু যদি জাহাংগীৰ হয় জাহাংগীক কোনে হত্যা কৰিলে সেইটো মোৰ আগত দেখুৱাওক আৰু যদি মোৰ মানুহজনী কিবা কৰিছে দুখী হয় তেওঁকো মোক চকুৰ আগত আনি প্ৰমাণ কৰি দিয়ক তেওঁলোকে যদি ইমান খিনি পাইছে আৰু ক'ৰবাত ভূটান নে নেপাল নে কত আছে বুলি কিবা কোৱা শুনিছো তেওঁলোকে যদি জানে তেওঁক উলিয়াব পৰা নাই কিয় উলিওৱাত কিয় ব্যৰ্থ হৈছে সেইটো কাৰণে তেওঁলোকৰ কিবা হাত আছে নেকি সেইবোৰ মোৰ তাৰমানে বহুত সন্দেহ হৈছে এতিয়া তেওঁলোকৰ ওপৰত গেছটো মানে তেওঁলোকে বেলেগ খাললৈ ঢাল খুৱাবলৈ বিচাৰিছে মোৰ চৰকাৰক এটাই আহ্বানে উচিত শাস্তি পাব লাগে লাগে মোৰ স্বামীয়ে হওঁক যিয়ে হওঁক আনি মোৰ চকুৰ আগত দেখক যদি মোৰ স্বামী দুখী হয় মোৰ চকুৰ আগত তেওঁ শ্বুট কৰি দিয়ক মোৰ তাতো কোনো আপত্তি নাই কিন্তু দুখী যি প্ৰকৃত দুখী সি ওলাব লাগে মই সদায় কৈয়ে আছো আৰু যদি জাহাংগীৰ হয় জাহাংগীক কোনে হত্যা কৰিলে সেইটো মোৰ আগত দেখুৱাওক আৰু যদি মোৰ মানুহজনী কিবা কৰিছে দুখী হয় তেওঁকো মোক চকুৰ আগত আনি প্ৰমাণ কৰি দিয়ক তেওঁলোকে যদি ইমান খিনি পাইছে আৰু ক'ৰবাত ভূটান নে নেপাল নে ক'ত আছে বুলি কিবা কোৱা শুনিছো তেওঁলোকে যদি জানে তেওঁক উলিয়াব পৰা নাই কিয় উলিওৱাত কিয় ব্যৰ্থ হৈছে সেইটো কাৰণে তেওঁলোকৰ কিবা হাত আছে নেকি সেইবোৰ মোৰ তাৰমানে বহুত সন্দেহ হৈছে এতিয়া তেওঁলোকৰ ওপৰত গেছটো মানে তেওঁলোকে বেলেগ খাললৈ ঢাল খুৱাবলৈ বিচাৰিছে মই চৰকাৰক এটাই আহ্বান জনাওঁ দুখীয়ে উচিত শাস্তি পাব লাগে লাগে মোৰ স্বামীয়ে হওক যিয়েই হওক দোষীক আনি মোৰ চকুৰ আগত দেখক যদি মোৰ স্বামীয়ে দুখী হয় মোৰ চকুৰ আগত তেওঁক শ্বুট কৰি দিয়ক মোৰ তাতো কোনো আপত্তি নাই কিন্তু দুখী যি প্ৰকৃত দুখী সি ওলাব লাগে